আপনাদের সাহেব চিনা হোক আমি। হ্যালো গাইজ, আমি এটা সিটি তিনিচুকীয়া সিটি ফুৰিব কাৰণে ওলালোঁ আৰু এতিয়া চিটি পুৰা মানে জাম লাগি আছে চাব পাৰে। আমি অলপ আমাৰ চাইডটো খালী আছে, যোৱাৰ চেষ্টাটো কৰি আছোঁ আৰু চিটি মানে ঠিকেই আছে, ডাঙৰ আছে, কিন্তু মানে সিমানো হেৰি হোৱা নাই, ৰোডকেইটা ইমান কমফৰ্টেবল নহয়, বহুত জাম লাগি থাকে। তাৰবাবে আমি অলপ চিটি ফুৰি আছোঁ, আপোনালোকে চাব পাৰে। আপোনালোকৰ কাৰণে এটা ছাৰপ্ৰাইজ আছে। মই যেতিয়া লাষ্ট আপোনালোকৰ লগত কথা পাতিছিলোঁ তেতিয়া আমি তিনিচুকীয়া টাউনত আছিলোঁ আৰু এতিয়া আমি এনেকুৱা এটা জেগাত আছোঁ, বহুত ধুনীয়া হয়, সেইটোৱে ছাৰপ্ৰাইজ আছিল আপোনালোকৰ কাৰণে। এতিয়া চাওক আমি ক'ত আছোঁ, এইটো হ'ল ডলাচদিয়া ব্ৰিজ। এতিয়া আমি ডলাচদিয়া ব্ৰিজত আছোঁ, ৰিকু অহা নাই, মই আৰু শুভ ভাই অকলেই আছোঁ, আমি দুজন আহিছোঁ অলপ এই জেগাটো এক্সপ্ল'ৰ কৰিবৰ কাৰণে। বহুত ধুনীয়া জেগা কিন্তু অলপ মানে কেনেবা লাগি আছে, মানে গোটেই ব্ৰিজখনত এটাও মানুহ নাইতো, আমি দুটা অকলে থিয় হৈ আছোঁ। তো আপোনালোকক মানে এই ভিডিঅ'টো দেখা মানে এই চিনেৰিঅ'টো দেখাবৰ কাৰণে মানে আমি ইয়াতে আহিছোঁ আৰু নিজেও অলপ এনজয় কৰিছোঁ। তো চাওক এই চিনেৰিটো, এইটো হ'ল ব্ৰহ্মপুত্ৰ নদী, এইটো হ'ল ফুল ভিউটো আৰু তাতে এইটো আমাৰ বাইক আৰু চাওক বহুত লম্বা ব্ৰিজ হয়, গাড়ী মানে ফুল স্পীডত চলে ইয়াতে, আমি ফুল স্পীডত চলোৱা নাই, আমি লাহে লাহে আহিছোঁ, ই মানে ভিউটো এনজয় কৰি আছোঁতো। তো সেইটো কাৰণে অলপ নিজৰ হেৰিটো মানে ফুলফিল কৰি আছে নিজৰ এনজয়মেণ্টটো। তো ময়ে কথা পাতি আছোঁ, ঠিক আছে চাই লওক ডলাচদিয়া আৰু আহিব দে, ইয়াতে বহুত ধুনীয়া জেগা হয়। আমি এতিয়া ওলাইছোঁ আমাৰ হোটেলৰ পৰা, দিছ ইজ দ্য হোটেল। এতিয়া আমি গৈ আছোঁ বগীবিললৈকে, মই আৰু শুভ বগীবিল যাম আৰু ৰিকু ডিব্ৰুগড় যাব। তো বগীবিল তুমিও বগীবিল যাবা নেকি? তুমি কোৱা নাছিলা বে? অঁ ঠিক আছে হ'ব, একো নাই, আমি এতিয়া হেৰি বগীবিল গৈ আছোঁ আৰু ডিব্ৰুগড়ো যাম। ডিব্ৰুগড় আমি জগন্নাথ মন্দিৰ, তাৰপিছত আৰু ডিব্ৰুগড় টাউনটো ফুৰিম আৰু। তো সেইকেইটাই আমাৰ জাৰ্ণি দেখুৱাম আমি। তো ডিব্ৰুগড় ট্ৰিপটো মাৰিম, অঁ ডিব্ৰুগড় গোটেই ট্ৰিপটো মাৰিম আৰু ডিব্ৰুগড় চিটি যোনটো ট্ৰিপ সেইটোৱে। তো চাই থাকিব। Thank you.
গাইজ আমি এতিয়া ডিব্ৰুগড় বাইপাছ আহি পালোঁ, মানে ডিব্ৰুগড় চাৰ্কেলো ক'ব পাৰে, আৰু এইটো ছাইডত হেৰি ডিব্ৰুগড় টাউন যাব পাৰি, আৰু বেক ছাইডত গ'লে চিধা তিনিচুকীয়া জগন্নাথ মন্দিৰ হৈ তিনিচুকীয়া যাব পাৰিম। আৰু এতিয়া আমি গৈ আছোঁ বগীবিল, যোনটো এইটো ছাইডত চিধা গৈ পেলাই অলপ এটা ৰাইট ল'ব লাগিব। অঁ, তো এতিয়া আমি জাৰ্ণিটো কণ্টিনিউ কৰি আছোঁ আৰু কৰি থাকিম। আমি এতিয়া এই ৰাইট টাৰ্ণিংটো পালোঁ, যোনটোৰ পৰা আমি এতিয়া বগীবিল গৈ আছোঁ। তো এতিয়া মই অলপ ৰেষ্ট লৈ আছোঁ আৰু শুভ ভাই ৰাইড কৰি আছে। তো আমি এতিয়া গৈ পামে, আৰু 11 কিলোমিটাৰমান হ'ব ইয়াৰ পৰা এই বাইপাছটোৰ পৰা। আমি এতিয়া বগীবিল ব্ৰিজখন ক্ৰছ কৰি পেলাই আমি এতিয়া ধেমাজি যোৱাৰ যোনটো ৰোডটো আছে, তো সেইটো ৰোডত আছোঁ। তো অলপ ইয়াতে ৰখিছোঁ, ৰখাৰ পাছত চাব পাৰে এইটো ৰোড মানে ধেমাজি যোৱাৰ, আৰু ইয়াতে লিখা আছে চাব পাৰে। আমি এতিয়া ধেমাজি ডিষ্ট্ৰিক্টত আছোঁ। এইটো হ'ল বগীবিল ব্ৰিজৰ উঠিবৰ কাৰণে ৰাস্তাটো, আৰু এইটো ছাইডত যেনেকৈ মই ক'লোঁ ধেমাজি। ডিব্ৰুগড়ৰ পৰা 7-8 কিলোমিটাৰমান দূৰ হয় মন্দিৰটো। তো এতিয়ালৈকে আমি ডিব্ৰুগড় টাউনটো সোমোৱা নাই, ফাৰ্ষ্টত আমি বগীবিলৰ পৰা ডাইৰেক্টলি ইয়াতে আহিছোঁ, জগন্নাথ মন্দিৰত আহিছোঁ, আৰু ইয়াতে অলপ দৰ্শন কৰিম। মই আৰু শুভ আছোঁ, ৰিকো আছে, এইটো ছাইডত আছে। তো এইটো হ'ল মন্দিৰখিনি, ইয়াতে তাতে দুটা মন্দিৰ আছে। এইটো হ'ল মোৰ পিছফালে যোনটো আছে, এইটো হ'ল জগন্নাথ মন্দিৰটো, মেইন মন্দিৰটো জগন্নাথ ভগৱানৰ। তো এইটো আমি এতিয়া ফুৰিম। এতিয়া আমি আহি পালোঁ ডিব্ৰুগড় টাউন ক্ৰছ কৰি পেলাই। এতিয়া আমি আহিছোঁ চল্টব্ৰুক একাডেমি, চল্টব্ৰুক ডিব্ৰুগড়। এইটো চল্টব্ৰুক একাডেমি অল্ড বিল্ডিং হয়, য'তে আমাৰ ৰিকু ভাই পঢ়িছে। তো এইটোৱে হয়, অলপ চাই পেলাই যাওঁ ইনষ্টিটিউটটো কেনেকুৱা, কি কিবা কিবি আছে। ভিতৰততো সোমাব নোৱাৰি, বাহিৰৰ পৰা যিমানখিনি দেখাব পাৰিছোঁ আৰু দেখুৱাৰ চেষ্টাটো কৰি আছোঁ।
তাতে আমি আহি পালো DTP ডাইক ডিব্রুগড়। এই ইমান ধুনিয়া ভিউটো ব্রহ্মপুত্র নদীর বহুতে ধুনিয়া। আমি এটা খোজকাঢ়ি গৈ আছো, কালি কি এপিনদি বাইক লৈ যাব নোৱাৰি, গৈ আছো অলপ ভিউটো এনজয় কৰি পেলাই, আৰু যিমান দূৰলৈকে যাব পাৰোঁ সিমান দূৰলৈকে যাম। তো আপোনালোকে যদি কেতিয়াবা মানে ডিব্ৰুগড় আহিলে মানে ডিব্ৰুগড়ৰ এইটো চিনেৰিঅ'টো চাব প্লিজ, আহিবই, বহুত ধুনীয়া ভিউ হয়, আৰু ৰিয়েলি ইটছ ভেৰি নাইচ, ভেৰি নাইচ, বহুত ভাল লাগিছে ইয়াত আহি পেলাই। তো এইটো হ'ল ব্ৰহ্মপুত্ৰ পাৰটো, ব্ৰহ্মপুত্ৰ নদীখিনি। এতিয়া আমি DTP ডাইকখান চাই লৈছোঁ, ব্ৰহ্মপুত্ৰৰ ভিউখন বহুত ধুনীয়া। এতিয়া আমালোকে দুপৰীয়াৰ অলপ খোৱা চোৱা কৰিম, ৱেংক ইনফিনিটি গৈ আছোঁ সেইকাৰণে। তাতে কি বোলে বুৰেটো পোৱা যায়, ৰিকু ভাইটিয়ে কৈ আছে আমালোকক। চ' তাতে যাওঁ, কিবা খাওঁ, খাই চাই লওঁ, তাৰপিছত আকৌ তিনিচুকীয়া গুচি যাওঁ। এইটো হ'ল ডিব্ৰুগড়ৰ থানা চাৰিআলি, এইটো হৈ কিনে আমালোকে চিধা যাম, তাতে আকৌ চকীৰিঙি চাৰিআলিটো পাম, তাৰপৰা ৱেংক ইনফিনিটি যাম। তো আমি এতিয়া আহি পালোঁ ৱেংক ইনফিনিটি, ইয়াতে বুৰেটো ৰোল খাম। আমাৰ ৰিকু ভাইয়ে ক'লে ইয়াতে বহুত ভাল বুৰেটো, কিবা বুৰেটো ৰোল পোৱা যায়। তো এইটো আমি এতিয়া খাব যাম, চাওঁ কেনেকৈ লাগে। অঁ হেল্ল', তাৰপিছত আপোনালোকক ৰেকমেণ্ড কৰিম, ভাল নে কিবা ভাল হোৱা নাই, যি হওক আপোনালোকক ক'ম। তো এতিয়া আমি গৈ আছোঁ। এইটো হ'ল বুৰেটো ৰোল, বুৰেটো চিকেন ৰোল। আমি এতিয়া এইটো খাম, চাব পাৰি কিমান লম্বা, খাব পাৰিম নে নোৱাৰিম এইটো গম নাপাওঁ, ট্ৰাই কৰি চাওঁ। বহুত টেষ্ট হ'ব চাগে, যিকো আমাক কৈছিলে এইটো বহুত টেষ্ট হয়। চ' আমি এতিয়া এইটো ট্ৰাই কৰি চাম, চাইজটো চাব পাৰে আপোনালোকে, মোৰ মানে চাই পেলাই কনফিডেঞ্চ লেভেলটো ল' হৈ গৈছে মোৰ, তথাপিও মই পূৰা কনফিডেণ্ট আছোঁ যে মই এইটো হেক কৰিব পাৰিম, আৰু এইটো আমি এতিয়া খাম। অ' আপা, ৰোলটো খাই কেনে লাগিল? বহুত ডাঙৰ মেই ৰোলটো, সকলৰ মানুহৰ কাৰণে বহুত দিগদাৰ, পুৰা মানে ইমান ডাঙৰ ৰোল খাব পাৰি নেকি বাবা, বহুত ডাঙৰ অৱস্থা, পুৰা বেয়া হৈ গ'ল নেকি, আধা খাব মোৰ আধা ঘণ্টা লাগিছে, যিমান ডাঙৰ আপোনালোকে চাই চিনা হ'ব গৈ আমি, আপোনালোকে চাব পাৰে যে আমি ইমান ৰোলটো ইমান ডাঙৰ, অকলে মানুহৰ কাৰণে সম্ভৱ নহয় এইটো খোৱাটো, পেট ফুল হৈ গৈছে, ভাগৰ লাগি গৈছে, চাওঁ কিমানলৈকে খাব পাৰোঁ। ঠিক আছে দে, ডিব্ৰুগড় যোনটো চকীৰিং চাৰিআলিৰ পৰা চল্টব্ৰুক একাডেমি যোৱাৰ ৰাস্তাত আছে, তো এইটো আমাৰ দাদা হয় এই মানে ৰেষ্টুৰেণ্টটো। তো আমি ইয়াতে আহি পেলাই খালোঁ বুৰেটো ৰোল, খাই পেলাই বহুতেই ভাল লাগিল দাদা। আৰু আপোনাৰ ইয়াৰ মানে এনে স্পেচিয়েলিটিটো কি হয়? আমাৰ স্পেচিয়েলিটো পৰ্ক আইটেম হয়, পৰ্ক আইটেমবিলাক ভাল পাব আপুনি, আমাৰ স্পেচিয়েল ৰিবছ খাব পাৰিব, বাৰ্বিকিউ, বাটাৰ চিকেন, পৰ্ক, সেইবোৰ আমাৰ স্পেচিয়েল আইটেম। আচ্ছা আচ্ছা, তো মই নিজৰ ভিউৱাৰ্ছক এইটোৱে ক'ব বিচাৰিছোঁ যে যেতিয়াই মানে আপোনালোকে ডিব্ৰুগড় আহে, তো ইয়াতে প্লিজ ভিজিট কৰিব, বহুতেই ভাল লাগে ইয়াৰ মানে খানা আৰু লোকেশ্যন আৰু ভাইবটো মানে বহুতেই ভাল লাগিছে। তো প্লিজ ভিজিট কৰিব ডিব্ৰুগড় আৰু ৱেংকত, অঁ বুৰেটো ৰোল খাব, বুৰেটো চিকেন ৰোল এজ ৱেল এজ বুৰেটো পৰ্ক ৰোল। অঁ অঁ, তো থেংক ইউ দাদা। আমি এইখিনিতে আৰু এটা বাইপাছ পালোঁ, আৰু মানে সেইটো ছাইডত গ'লে, লেফ্ট ছাইডত সোমাই গ'লে আমি তিনিচুকীয়া পাম। আগতে এটা বাইপাছ পাইছিলোঁ, এইটো ডিব্ৰুগড়ৰ বাইপাছ হয়, যোনটো ডিব্ৰুগড় টাউন আৰু তিনিচুকীয়া যোৱাৰ ৰুটটো মানে ছেপাৰেট হৈ যায়। হ্যাঁ
ये हमारी बाइक से और ये मेरे दोस्त है और हम गुवाहाटी जा रहे हैं। জালুকবাৰীত আছো আমি আমি আজি ৰাতিপুৱা ছয়টামান বজাত ওলাইছিলোঁ তিনিচুকীয়াৰ পৰা আৰু এতিয়া আমি আহি পালোঁ জালুকবাৰী ডেট মিনচ গুৱাহাটী। এতিয়া আমি আৰু কি ক'ম, জাৰ্ণিটো কৰি বহুতেই ভাল লাগিল, বহুত অলপ কষ্ট হৈছে আমাৰ, অলপ মানে পালোঁ আৰু বৰষুণ বেয়া ৰাস্তা যিয়ে হওক কিন্তু ভাল লাগিছে জাৰ্ণিটো কৰি পেলাই। অলপ মনটো হৈ আছে জাৰ্ণিটো শেষ হৈ গ'ল বাট তথাপিও আই এম হেপ্পী। আমি আমাৰ জাৰ্ণি যোনটো ভিডিঅ'টো হয় আমি ইয়াতে ইয়াৰ এণ্ড কৰি আছোঁ। চ' মই চবকে এইটো ক'ব বিচাৰিছোঁ যে আমাৰ যিখিনি আমি যে কৰিছোঁ আমাৰ মানে যিমান ব্লগিং আমি কৰিলোঁ আৰু প্লিজ আমাৰ ভিডিঅ'টোক ছাপোৰ্ট কৰিব আৰু খুব মৰম দিব। থেংক ইউ।